ছোৱালী হলে ন, ছোৱালী হলে অলপ গুণ্ডি কাই বঢ়াব লাগে। শান্ত হিচাপেও ঘৰৰ পোহনীয়া কুকুৰ থাকে, হলে ন ল'ৰা হলে অলপ এটিটিউড থাকিব লাগে, স্মাৰ্ট ফোন থাকে। আচ্ছা ইনচেমিলিয়ে কি যে জ্ঞানৰ কথা কৈ গ'ল, ৱাও, কোনে নজনা কথা মানে। ছোৱালী হ'লে অলপ গুণ্ডি টাইপৰ হ'ব লাগে। হয়, তোমালোকক দেখাত একেবাৰে গুণ্ডিয়ে আছে আৰু, কিনো ক'ব লাগিব তাত। গুপ্ত অংগটো পোহনীয়া কুকুৰৰে থাকে বোলে। কৃষ্ণ কৃষ্ণ কৃষ্ণ, এইবোৰ ক'বলৈ লাজো নাই। গুণ্ডিবোৰে আৰু কিহৰ লাজ, এইটো কোনে নজনা কথা কৈ দিলে আৰু একেবাৰে জ্ঞানৰ কথা। আৰু ল'ৰাবোৰক কি ভাবিছা, ল'ৰাবোৰ ফোনৰ লগত তুলনা কৰি দিছা যে এটিটিউড হ'ব লাগে বোলে। ল'ৰাবোৰক চবৰ এটিটিউড থাকে, হ'লেও চবক ৰেচপেক্ট কৰিয়ে নেদেখুৱাই এটিটিউড। আৰু তোমালোকক এটিটিউড মেটাৰ কৰে জানো, তোমালোকৰ নিচিনা ছোৱালীবোৰক অকল মানি মেটাৰ কৰে। আরে বাপ রে, ये तो धोती खोल रहा है। যার লগত পয়সা আছে তার লগতে আৰু হৈ গ'ল। লাগিলে লড়া জেনেকাই হোক, দেখাত কুলা মুলা ওখ সাপর হকত একো নাচাই, জাস্ট মানি মেটার, পয়সা হলে হৈ গ'ল। এনেকুৱা ছোৱালীবোৰক জাস্ট মানি হে লাগে। বাত তো সহি হ্যাঁ, লাগিলে টপা অঙ্কলে কিয় নহক, হৈ গ'ল, জাস্ট মানি মেটার। এটিটিউড তেতিয়া একো কাম নাহে। বাই বাই, টাটা, গুড বাই, গয়া।